নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ আন এটি ভিডিঅ'লৈ। এই ভিডিঅ'টোত আপোনালোকক নতুনকৈ যি আৰ্মীৰ ৰিক্ৰুইটমেণ্ট ওলাইছে তাৰ বিষয়ে জনাম। অনুগ্ৰহ কৰি আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু বেলেগকো শ্বেয়াৰ কৰি দিব। এতিয়া আকৌ নতুনকৈ ইণ্ডিয়ান আৰ্মীৰ ৰিক্ৰুইটমেণ্ট আহিছে 2023ৰ। ইয়াতে পোষ্ট নেম আছে অগ্নিবীৰ স্কিম, অগ্নিবীৰ স্কিমৰ, আৰু ইয়াতে কোৱালিফিকেশ্যন মিনিমাম 8 পাছ হ'লে হ'ব। আৰু এইটো অনলাইন হ'ব, অফলাইন নহয় এইটো। আৰু এপ্লিকেশ্যন ফিজ দিব নালাগে। এইটো আছে 16 তাৰিখৰ পৰা 15 মাৰ্চ 2023লৈ, 16 ফেব্ৰুৱাৰী 2023ৰ পৰা 15 মাৰ্চ 2023লৈ। আৰু ইয়াৰে ডিটেইলছখিনি আপোনালোকে চাই ল'ব, ইয়াতে মই ডেছক্ৰিপশ্যনত লিংক দি দিম বাৰু। ইয়াৰে এইটো ইণ্ডিয়ান আৰ্মী ৰিক্ৰুইটমেণ্ট 2023। মই আৰু বিশেষ পঢ়ি নাথাকোঁ কাৰণ ভিডিঅ'টো দিবলৈ যাব। ইয়াতে এইখিনি লিখা আছে, এনেকৈ আপোনালোকে স্ক্ৰীনশ্বট মাৰিও চাই ল'ব পাৰে। আৰু যদি স্ক্ৰীনশ্বট মাৰি নাচালে তেতিয়াহ'লে লিংকত গৈ আপুনি চাব, ডেছক্ৰিপশ্যনতে লিংক দিয়া আছে। তাৰপিছত আছে ইণ্ডিয়ান আৰ্মী ৰিক্ৰুইটমেণ্ট ডিটেইলছ, সেইখিনি আছে অগ্নিবীৰ জেনেৰেল ডিউটি, টেকনিকেল ক্লাৰ্ক, ষ্ট'ৰ কিপাৰ এণ্ড ট্ৰেডছমেন। তাৰপিছত এইটো কিমান পোষ্ট আছে সেইটো এতিয়ালৈ দিয়া নাই, এইটো দিব, তেওঁলোকে ন'টিফাই কৰিব কিছুদিন পিছত। আৰু ইয়াৰে এইখিনি ক'লোৱে অগ্নিবীৰ স্কিমৰ আৰু ইণ্ডিয়ান আৰ্মীৰ অৰ্গেনাইজেশ্যনৰ নেম। আৰু ইয়াতে জি ডিৰ কাৰণে বা জেনেৰেল ডিউটিৰ কাৰণে কিমান কোৱালিফিকেশ্যন লাগিব, ইয়াতে কোৱালিফিকেশ্যন লাগিব জেনেৰেল ডিউটিৰ কাৰণে বা জি ডিৰ কাৰণে। এডুকেশ্যন কোৱালিফিকেশ্যন কেণ্ডিডেট নীড টু পাছ ক্লাছ 10 এক্সামিনেশ্যন উইথ 45% মাৰ্ক ইন এগ্ৰিগেট এণ্ড 33 ইন ইচ ছাবজেক্ট। প্ৰতিটো ছাবজেক্টতে 33% কৰি পাব লাগিব আৰু গোটেই ছাবজেক্টকেইটা মিলাই 45% মিনিমাম হ'ব লাগিব। আৰু ইয়াতে বয়সৰ কথাটো দিয়া আছে, 17 বছৰ 6 মাহৰ পৰা 21 বছৰলৈ আছে, মানে 1 অক্টোবৰ 2002ৰ পৰা 1 এপ্ৰিল 2006ৰ ভিতৰত জন্মগ্ৰহণ কৰা হ'লে এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে এটা নোট দিয়া আছে, এইটো নোট দিয়া আছে, নোটটো চাই ল'ব। কেণ্ডিডেট উইথ ভেলিড লাইট মটৰ ভেহিকল ড্ৰাইভিং লাইচেন্স উইল বি গিভন প্ৰিফাৰেঞ্চ ড্ৰাইভাৰ ৰিক্ৰুইটমেণ্ট। যদি কোনোবা কেণ্ডিডেটৰ ড্ৰাইভিং লাইচেঞ্চ আছে LMV, তেতিয়াহ'লে সেইসকলে ড্ৰাইভাৰৰ বস্তুটো এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে আছে, ইয়াতে 2 নম্বৰতে টেকনিকেলৰ ডিটেইলছখিনি দিয়া আছে, মই আৰু বিশেষ পঢ়ি নাথাকোঁ। টেকনিকেলৰখিনি আপোনালোকে স্ক্ৰীনশ্বট মাৰি চাব, নতুবা লিংকত গৈ চাব। তাৰপিছত আছে 3 নম্বৰত ক্লাৰ্ক আৰু ষ্ট'ৰ কিপাৰৰ এইখিনি আছিলে, এইটো 3 নম্বৰ। আৰু এইটো আছে 4 নম্বৰ অগ্নিবীৰ ট্ৰেডছমেন, এইখিনি। আৰু 5 নম্বৰত আছে অগ্নিবীৰ ট্ৰেডছমেনৰ, এইটো 8 পাছৰ ওপৰতো আছিলে, এইটো আছিলে ক্লাছ 10 পাছ হ'ব লাগিব, মানে HSLC। আৰু এইটো আছে 8 পাছৰ। আৰু ইয়াতে স্কিমটো ধুনীয়াকৈ দি থৈছে, এইটো এজ 17 বছৰ 6 মাহৰ পৰা 21ৰ ভিতৰত হ'ব লাগিব, এনেকৈ লিখা আছে। আৰু কিমান কি মানে আপোনালোকৰ চেলাৰী কিমান হ'ব চাকৰি হ'লে, বা কিমান দিনলৈ থাকিব চাকৰিটো, এইবিলাক সকলো ডিটেইলছ ইয়াতে দি আছে, আপোনালোকে পঢ়ি চাব। এতিয়ালৈ আমি ইণ্ডিয়ান আৰ্মী ৰিক্ৰুইটমেণ্ট এক্সাম শ্বিডুল, এতিয়া এক্সাম শ্বিডুলটো দিয়া আছে, এইটো আপাৰ আছাম শ্বিডুল, শ্বিডুল অফ আপাৰ আছাম বুলি লিখা আছে ইয়াতে। ইয়াতে কেইখনমান ডিষ্ট্ৰিক্টৰ কাৰণে যোৰহাটত হ'ব, ডিষ্ট্ৰিক্টকেইখন হ'ল যোৰহাট, মাজুলী, তিনিচুকীয়া, ডিব্ৰুগড়, গোলাঘাট, শিৱসাগৰ, চৰাইদেউ, ধেমাজি আৰু উত্তৰ লখিমপুৰ। এইকেইখন ডিষ্ট্ৰিক্টৰ এক্সাম হ'ব যোৰহাটত। আৰু ডেট অফ এক্সাম দিছে এইটো 17 এপ্ৰিল 2023ৰ ভিতৰত হ'ব। আৰু এপ্লিকেশ্যন ডেট 16 তাৰিখৰ পৰা 15 মাৰ্চৰ ভিতৰতে শেষ কৰিব লাগিব 2023ৰ। তাৰপিছত আছে চেণ্ট্ৰেল আছাম, চেণ্ট্ৰেল আছামৰ ভিতৰত পৰিছে নগাঁও, শোণিতপুৰ, বিশ্বনাথ আৰু মৰিগাঁও। এইকেইখন ডিষ্ট্ৰিক্টৰ এক্সাম হ'ব শ্বিলঙত। আৰু এইটোৰো এই একে দিয়া আছে, 17 এপ্ৰিল 2023ৰ পৰীক্ষা হ'ব, সেইটো আনুমানিক। আৰু ডেটটো একে, 16 ফেব্ৰুৱাৰী 2023ৰ পৰা 15 মাৰ্চ 2023লৈ। নেক্সট আছে চাউথ আছামত পৰিছে হোজাই, কাৰ্বি আংলং, ৱেষ্ট কাৰ্বি আংলং, কৰিমগঞ্জ, কাছাৰ, ডিমা হাছাও আৰু হাইলাকান্দি। এইকেইখন ডিষ্ট্ৰিক্টৰ শিলচৰত হ'ব এক্সাম, আৰু বাকীখিনি একেই আছে গোটেইখিনি। লোৱাৰ আছাম, এইবাৰ আহিল লোৱাৰ আছাম। লোৱাৰ আছামত পৰিছে আপোনাৰ
বৰপেটা কোকৰাঝাৰ ধুবুৰী বঙাইগাঁও চিৰাং গোৱালপাৰা কামৰূপ ৰুৰেল কামৰূপ মেট্ৰ বাক্সা নলবাৰী ওদালগুৰি দৰং চাউথ হালমাৰা মানকাছাৰ এইফালে আছে আপোনাৰ বৰপেটা কোকৰাঝাৰ ধুবুৰী বঙাইগাঁও চিৰাং গোৱালপাৰা কামৰূপ ৰুৰেল কামৰূপ মেট্ৰ বাক্সা নলবাৰী ওদালগুৰি দৰং চাউথ হালমাৰা মানকাছাৰ বজালি আৰু তামোলপুৰ এইকেইখন ডিষ্ট্ৰিক্টৰ হ'ব নাৰায়ণগীত আৰু তাৰিখ আৰু এপ্লিকেশ্যন ইন ডেট একে আৰু ইয়াতে লিখা আছে কেনেকৈ এপ্লাই কৰিব হাউ টু এপ্লাই ইণ্ডিয়ান আৰ্মি ৰিক্ৰুইটমেণ্ট এইখিনি আপোনালোকে এপ্লাই কৰাৰ আগতে ভালদৰে পঢ়ি চাব নহ'লে আপোনালোকৰ অনলাইন কৰাত যদি কিবা ভুল হৈ যায় এবাৰ ভুল হ'লে মানে গোটেইখিনি ৰিজেক্ট হৈ যাব আপোনালোকৰ ৰিজেক্ট হৈ যোৱাৰ চান্স থাকে গতিকে ৰিজেক্ট যাতে নহয় তেনেকৈ আপোনালোকে ভালদৰে চাই চিতি কৰি ল'ব এতিয়া স্কুল ডাউন কৰি আহিলোঁ আমি এইখিনি হ'ল কিমান তাৰিখ হয় হ'ব ৰেলি এইটো নটিফাইড লেটাৰ এইটো কিমান তাৰিখৰ ৰেলিটো হয় মানে সেইটো আপোনালোকক দিব নটিফাই কৰিব ইয়াৰ পিছত আৰু এনেকৈ আহি তলত দিয়া আছে এনেকৈ এইটো অনলাইন এপ্লিকেশ্যন লিংক ইয়াতে যদি আপোনালোকে নতুনকৈ যদি অনলাইন কৰে ইয়াতে আপোনালোকে ৰেজিষ্টাৰত মাৰিব ৰেজিষ্টাৰত মাৰি কৰিব পাৰিব ৰেজিষ্টাৰত আহি আপুনি এনেকৈ সেইখিনি পঢ়ি চাই ইয়াতে কণ্টিনিউ কৰি দিব কণ্টিনিউ কৰি আৰু যদি আপোনালোকে আগতে কৰা আছে আগতে যদি অনলাইন কৰিছিলে আৰ্মিৰ আগত যদি কৈছে তেতিয়া আপোনালোকে লগইনত মাৰিব আৰু ইয়াতে এটা কথা চাই ল'ব আপোনালোকে এইটো আপাৰ আছাম চেণ্ট্ৰেল আছাম চাউথ আছাম আৰু লৱাৰ আছাম লিখা আছে এনেকৈ আপোনালোকে চাই ল'ব গোটেইকেইটা এডভাৰ্টাইজমেণ্ট এতিয়া নতুনখিনিৰ কাৰণে আপোনালোকে আধাৰত কৰিলে হ'ল এইটো আধাৰ নম্বৰ আছে আধাৰ নম্বৰটো ইয়াতে ক্লিক কৰি এইখিনি এনেকৈ আহিব অহাৰ পিছত আপোনাৰ ফেটছ ফৰ্ম যদি আপোনালোকৰ ডিজিলকাৰত আধাৰটো আছে তেতিয়াহ'লে আপোনালোকৰ ডিজিলকাৰৰ পৰা আধাৰটো আনি ল'ব পাৰে ইয়াতে আৰু যদি বোলে আপোনালোকৰ আধাৰ কাৰ্ডেৰে নকৰোঁ মেট্ৰিকুলেশ্যন চাৰ্টিফিকেট মানে মেট্ৰিকৰ চাৰ্টিফিকেটেৰে পাৰিম তেতিয়াহ'লে আপোনালোকৰ মেট্ৰিকুলেশ্যন চাৰ্টিফিকেটটো মাৰি মেট্ৰিকৰ চাৰ্টিফিকেটেৰেও অনলাইনটো কৰিব পাৰিব এইটোৱে হ'ল প্ৰচেছ মানে মই গোটেইখিনি কৰি দেখুৱালোঁ হয় কিন্তু মানে ষ্টাৰ্ট হোৱা নাই যিহেতু 16 তাৰিখে ষ্টাৰ্ট হ'ব আজিতো 15 তাৰিখে গতিকে মই অনলাইন ইয়াৰ পিছৰ প্ৰচেছটো মই বেলেগ এটা ভিডিঅ'ত আপোনালোকক দেখুৱাম তেতিয়ালৈকে আপোনালোকে এই চেনেলটো চাই থাকিব নেক্সট ভিডিঅ'ত লগ পাম থেংক ইউ